Dibrugarh University 2023 চনের বিএড এন্ট্রেন্সর যে সিলেবাস, তো এই সিলেবাসখনৰ ডিটেইলস আপুনি এই ভিডিওটির জানিব পাৰিব, ঠিক আছে? তো তার আগতে মই আপোনাক কব বিচাৰো যে ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ বিএড এন্ট্ৰেন্সৰ কাৰণে যিহেতু প্ৰিপাৰেশ্যন কৰি আছে, তেনেহ'লে আপুনি এই ইবুকখন লৈ ল'ব। কাৰণ যোৱা বছৰ ইয়াৰ পৰা কিন্তু বহুত কমন পৰিছিলে, কিছুমান ষ্টুডেণ্টে পিছত জনাইছিলে, বহুত হেল্পফুল হৈছে। চ' সেইকাৰণে ইয়াতে আপুনি কি পাব, 2018-19 এনেকুৱা, তো এই 22লৈকে আপুনি কুৱেশ্যন পেপাৰসমূহ পাই যাব। অ'কে, উইথ এনচাৰ আমি ইয়াতে দি দিছোঁ, তো আপুনি চাব পাৰে আৰু এটা আইডিয়া আহি যাব। তাৰ উপৰিও ইয়াতে যিটো চিলেবাইজ ৱাইজ যিটো আমাৰ চেপ্টাৰবিলাকৰ এম চি কিউবিলাক দিয়া আছে, ইয়াতে চাব পাৰে ইংলিছ, জেনেৰেল নলেজৰ টিচিং, এপ্টিটিউড, ৰিজনিং, অ'কে, কাৰেণ্ট এফেয়াৰ কিছু পাই যাব, মডেল পেপাৰ আছে চাৰিখন কুৱেশ্যন আছে তাতে। অ'কে, আৰু তাৰ লগতে ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ লগতে বিভিন্ন ইউনিভাৰ্চিটিৰ যিবিলাক কুৱেশ্যনছ আছে, লাইক গুৱাহাটী, বড়োলেণ্ড, আসাম ইউনিভাৰ্চিটিৰ কুৱেশ্যনসমূহ আপোনালোকে ইয়াতে পাই যাব। চ' চব ইউনিভাৰ্চিটিৰ প্ৰেক্টিচ আপোনাৰ হৈ যাব এখন ইবুকতে। তো ইয়াতে এতিয়া আহিম চিলেবাছলৈ, আৰু এনে কথাটো হ'ল কেনেকৈ বাই কৰিব লাগিব। ইয়াতে ক্লিক হে লিখা আছে, ইয়াতে জাষ্ট কেনে যাই কেনে আপুনি অনলাইন এটা পে'মেণ্ট কৰাৰ পিছত PDFখন অট'মেটিকেলি ডাউনলোড হৈ যাব। আৰু যদি কোনো প্ৰব্লেম পায় তেনেহ'লে ইয়াতে নাম্বাৰ দিয়া আছে, এইটো নাম্বাৰত আপুনি কল বা হোৱাটছআপ কৰিব পাৰে। তো হোৱাটছআপৰ জৰিয়তে আপুনি পাব পাৰে যদি এইটো অলপ মানে কঠিন মেথড বুলি ভাবে, ঠিক আছে? তো ইয়াতে মাৰ্ক পেটাৰ্ণটো ডিব্ৰুগড় ইউনিভাৰ্চিটি বি এড এন্ট্ৰেন্সৰ কেনেকুৱা, 70 মাৰ্কৰ এক্সাম হয়, আপুনি জানে 100 মাৰ্কৰ ভিতৰত আমাৰ 70 মাৰ্কৰ এক্সাম হয় আৰু 30 মাৰ্ক আপোনাৰ একাডেমিক যিটো পাৰফৰ্মেঞ্চৰ ভিত্তিত মাৰ্ক লোৱা হয়। বাকী ইয়াতে মাল্টিপল চইচ কুৱেশ্যন থাকিব, অকল অবজেক্টিভ কুৱেশ্যন থাকিব, ডেছক্ৰিপশ্যন টাইপ লিখা ইয়াতে নাথাকে। অ'কে, চ' তাৰপিছত প্ৰত্যেকটো এক মাৰ্কে কেৰি কৰিব। ইয়াতে ডিউৰেশ্যন আপোনাৰ 1.5 ঘণ্টা হ'ব, 1 ঘণ্টা 30 মিনিট, ঠিক আছে? অফলাইন মোডত হ'ব, তো অনলাইন নহয়। তো তাৰপিছত ইয়াতে মাৰ্ক কোনটো কিমান ডিষ্ট্ৰিবিউশ্যন কৰা আছে, ইয়াতে চাব পাৰে। জেনেৰেল ইংলিছত 15 মাৰ্ক, নলেজৰ জেনেৰেল জিকেট আছে 20, তাৰপিছত ৰিজনিঙত 15, নিউমেৰিকেল এবিলিটিজ 10 এণ্ড টিচিং এপ্টিটিউড 10 আছে। তো তাৰ ভিতৰত ইয়াতে ডিটেইল চিলেবাছখন আপুনি চাব পাৰে। মই এই ব্লগৰ লিংকটো আপোনাৰ ডেছক্ৰিপশ্যন দি দিম, তাৰ পৰা চাই কেনে ইয়াতে এই আৰ্টিকেলখন ভালকৈ চাব পাৰে। অ'কে, ইয়াতে জেনেৰেল ইংলিছত আপুনি কি কি চাব লাগিব ইয়াতে ডিটেইলছ দিয়া আছে, যেনেকুৱা ইডিয়মছ এণ্ড ফ্ৰেজেছ আছে, চেণ্টেন্স ইম্প্ৰুভমেণ্ট আছে, চিনোনিম এণ্টনিম আছে, অ'কে, ছাবষ্টিটিউশ্যনছ, প্ৰিপজিশ্যন, এণ্টনিম, তো এইবিলাক প্ৰিপজিশ্যনটো আপোনাৰ বহুত ইম্পৰ্টেণ্ট থাকে, ভইচ নেৰেশ্যন এইবিলাক চব মানে ইয়াতে দি আছে, আপুনি চাই ল'ব, ঠিক আছে? তাৰপিছত ইয়ৰ্ছবিলাক জেনেৰেল নলেজৰ ভিতৰত আপোনাৰ এৱাৰ্ড, অথৰ, ফ্লাৱাৰ, ডিফেন্স, কালচাৰ, ৰিজনছ, লেংগুৱেজ, কেপিটেল, এইবিলাকত জি কে বুলি ক'লে আমাৰ চব থাকে, কিন্তু তাৰ ভিতৰত কিছুমান বেছি ইম্পৰ্টেণ্ট থাকে, লাইক যেনেকুৱা আপোনাৰ যিটো মানে প্লেয়াৰ্ছসকল কোনটো প্লেয়াৰ্ছ কিহৰ লগত জড়িত থাকে, হিষ্ট্ৰীৰ লগত জড়িত কিছুমান বস্তু। আৰু আসাম হিষ্ট্ৰীতো মানে যোৱা বছৰ কিছুমান কুৱেশ্যনছ আহিছিলে, মানে আহে, দুই এটা কুৱেশ্যন আহে, এনেকুৱা নহয়, বাট এতিয়া আসাম কুৱেশ্যনৰ আসাম যিটো পৰ্চনৰ কুৱেশ্যনছ আহিব ধৰিছে, আগতে নাছিল, বাট এতিয়া চব ইউনিভাৰ্চিটিৰে আসাম যিটো জি কে বা আসাম কাৰেণ্ট এফেয়াৰ লগত জড়িত কুৱেশ্যনছ অহা দেখা গৈ আছে। তো ইয়াতে আপুনি চাব পাৰে গোটেই ডিটেইলছখন ইয়াতে চাব পাৰে। তাৰপিছত টিচিং এপ্টিটিউডৰ টিচিং নহয় চৰি ৰিজনিঙৰ পৰা ইয়াতে কি কি চাব লাগিব আপুনি ইয়াতে চাই ল'ব, ঠিক আছে? ইয়াতে মানে চিলেবাছখন কি মানে আপুনি সেইকাৰণে প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰ চাব লাগিব, কাৰণ চিলেবাছত বহুত দিয়া থাকে, তো তাৰ ভিতৰত চব মানে টপিক নালাগে, ইমান ইম্পৰ্টেণ্ট নহয়, কিছুমান ইম্পৰ্টেণ্টহে বেছি ইম্পৰ্টেণ্ট, যিবিলাকৰ পৰা প্ৰত্যেকটো বছৰতে কুৱেশ্যন সোধা হয়, সেইকাৰণে তাৰ কাৰণে আপোনাৰ প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰ চল্ভ কৰিবই লাগিব। আৰু ইয়াতে সেইকাৰণে চিলেবাছ ক'বলৈ গ'লে চব দিছে, ইয়াতে আপোনাৰ পাৰ্টিকুলাৰ কোনো হেৰি নাই, কাৰণ ইয়াতে আমি সেইটো আইডিয়াহে কৰি দিছোঁ, চিলেবাছৰ কথাটিলৈকে ডাইৰেক্টলি ডিস্ক্ৰিপ কৰা নাই, যেনেকুৱা জি কে বুলি ক'লে কি কি লাগিব তাৰ ভিতৰত এনেকুৱা ডাইৰেক্টলি একদম মানে ফিক্সকৈ কোৱা নাই। চ' সেইকাৰণে জি কে বা ৰিজনিঙৰ ওপৰত কি কি লাগিব ফিক্সকৈ কোৱা নাই। চ' সেইকাৰণে ইয়াতে আপুনি জাষ্ট এটা আইডিয়া পোৱাৰ কাৰণে ইয়াতে চিলেবাছ গোটেইখিনি ইয়াতে দি আছে। তাৰপিছত টিচিং এপটিটিউড এটা মানে এৰিয়া থাকে, তো সেইখিনি পঢ়িলে আপুনি পাই যাব। আৰু যদি মোৰ ইবুকছখনৰ যিখিনি আছে, মই ভাবোঁ তাৰ পৰা বহুতো মানে আহে টিচিং এপটিটিউডৰ, তো যেনে এডাপ্টেশ্যনছ আছে, পাৰ্চনেল ইনফৰমেশ্যনছ, এইবিলাকৰ লগত জড়িত লাৰ্ণিং, টিচিং, সেইবিলাকৰ লগত জড়িত কিছুমান কুৱেশ্যনছ আহিব। চ' এইখিনি আছিলে, যদি আপোনাৰ কোনো হেল্প লাগে তেনেহ'লে ইয়াতে হোৱাটছআপ নম্বৰত কল কৰিব পাৰে বা হোৱাটছআপ কৰিব পাৰে, যিকোনো হেল্প লাগিলে আপোনাৰ সহায় কৰিব, মানে সোনকালে আপুনি হেল্প পাই যাব, ঠিক আছে? আৰু ইয়াতে চাব পাৰে কিছুমান ইউনিভাৰ্চিটিৰ কিছুমান ইনষ্টিটিউশ্যনছ আছে ডিউ আণ্ডাৰত, তো এতিয়া কি কি ইনষ্টিটিউশ্যনছবিলাক ইয়াতে আপোনালোকে চাব পাৰে,
কারণ এন্ট্রেন্সৰ পিছত যেহেতু এডমিশ্যন হ'ব লাগিব ওকে তো ক্রাইটেরিয়া সমূহ জানাই আমাৰ এস সি 7% হিচাপে এস টি কিমান হিচাপে আছে আছে গোটেই ডিটেইলছখন আৰু মই নিদিওঁ ঠিক আছে ডেসক্রিপশ্যন বক্সত এই লিংকটি দি দিম আপুনি গোটেই ডিটেইলছখন চাব পাৰে আৰু ই বুকছখন লৈ ল'ব ইয়াতে ডিব্ৰুগড়ৰ লগতে আপোনাৰ বিভিন্ন ইউনিভাৰ্চিটিত যদি গুৱাহাটী ইউনিভাৰ্চিটিত এন্ট্ৰেন্স দিব বিচাৰে তাৰ কাৰণে এইটো বহুত হেল্পফুল হ'ব চ' ভিডিঅ'টি সম্পূৰ্ণকৈ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ আৰু শ্বেয়াৰ কৰিব কাৰণ বহুতে নাজানে চিলেবাছৰ এটা আইডিয়াটো থাকিবই লাগিব প্ৰথম কথা তাৰপিছত প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পঢ়িবই লাগিব তো এইসমূহ যদি ভালকৈ আপুনি ফ'ল' কৰে নিশ্চয় আপুনি ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ আণ্ডাৰত যি বি এড এণ্ট্ৰেন্স এক্সাম হয় নিশ্চয় ক্ৰেক কৰিব পাৰিব কাৰণ যোৱা বছৰ বহুতে ক্ৰেক কৰিছিলে তো যি ষ্টুডেণ্টে পিছত মোক জনাইছিল তো শুনি ভাল লাগে যেতিয়া তেওঁলোকে মানে কি পায় কিবা এটা অ'কে কাৰণ আজিকালি বি এড এণ্ট্ৰেন্সো কিন্তু বহুত কম্পিটিশ্যন হৈ গৈছে তো সেইকাৰণে কম্পিটিশ্যনৰ যুগত আমাৰ ইয়াতে পালে এটা নিজৰ মনটো এটা ভাল লাগি যায় ৰাইট চ' ভিডিঅ'টি সম্পূৰ্ণকৈ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ